বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে 2024 অন্তৰ্বৰ্তীকালীন বাজেট। বাজেট দাখিলৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক প্ৰশংসা কৰি কলে ইয়া বিকশিত ভাৰতৰ বাজেট। এই বাজেটে সৰ্বস্তৰৰ লোকক উপকৃত কৰিব। মধ্যবিত্ত দৰিদ্ৰৰ উপাৰ্জন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে। इससे भारत में 21वीं सदी के आधुनिक इंफ्रास्ट्रक्चर के निर्माण के साथ ही युवाओं के लिए अनगिनत रोजगार के नए अवसर तैयार होंगे। मैं एक बार फिर सभी देशवासियों को इस ऐतिहासिक बजट के लिए शुभकामनाएं देता हूं। प्रतिरक्षा मंत्री राजनाथ सिंह, केंद्रीय मंत्री सर्बानंद सोनोवाले प्रशंसा करिले निर्मला सीतारमणर ए बजट। बहुत ही इंटरेस्टिंग, बहुत ही उत्साहवर्धक है और आगे के लिए भी और अधिक आशाएं बढ़ती हैं और भारत की इकोनॉमी की साइज जितनी इस समय मैं पूरी तरह से मैं आश्वस्त हूं कि इंटरिम बजट के कारण ही जो भी इंडिकेशन इस बजट से मिले हैं। এখন বাজেট সম্পূর্ণরূপে ভারতবর্ষের 140 কোটি মানুহৰ বাবে প্ৰস্তুত কৰা বাজেট আৰু 2047 ত যে এই বাজেটে এই কথাটো সম্পূৰ্ণৰূপে স্পষ্ট ইংগিত দিছে যে 2047 ত নিশ্চিত ৰূপে ভাৰতবৰ্ষ বিশ্বৰ সৰ্বশ্ৰেষ্ঠ উন্নত ৰাষ্ট্ৰ হ'ব। 10 বছৰৰ ইকোনমিক ষ্টেবিলিটি আৰু প্ৰসপাৰিটি এই দুইটাই ইন্টাৰিম বাজেটখনে ৰিফ্লেক্ট কৰিছে। শাসকীয় দলৰ প্ৰশংসাৰ বিপৰীতে সমালোচনা কৰিলে বিৰোধী। Well, it was one of the shortest speeches on record in the budget, and not very much came out of it. As usual, a lot of rhetorical language, very little concrete on implementation. समालोचना करिले गौरव गोगोई। बजट में कुछ नहीं होने वाला। इस बजट में गरीब और मध्यम वर्ग को सिर्फ जुमले और शब्दों का अच्छा प्रोनाउंसिएशन, शब्दों का अच्छा आचरण मिलेगा। FICCI বিষয়ববীয়াই এই বাজেটক ইতিবাচক বাজেট আখ্যা দি কলে এই বাজেটে আশাৰ বতৰা আনিছে। গভৰ্ণমেণ্টে বেসিক যেটো ট্যাক্সৰ স্ল্যাবটো তাত অলপ ৰিহাইট দিব, এইটো আমাৰ আশা আছে। ইলেকশ্যনটো কম সময়ত আছে, আমি এইটো নিশ্চয় আশা কৰিছো যেটো ইনকাম ট্যাক্সত ৰিলিফ দিব। উত্তৰ পূৰ্বাঞ্চলৰ বাবেও আছে ইতিবাচক বতৰা। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ। বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিলে 2024 অন্তৰ্বৰ্তীকালীন বাজেট। বাজেট দাখিলৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক প্ৰশংসা কৰি কলে ইয়া বিকশিত ভাৰতৰ বাজেট। এই বাজেটে সৰ্বস্তৰৰ লোকক উপকৃত কৰিব। মধ্যবিত্ত দৰিদ্ৰৰ উপাৰ্জন বৃদ্ধিত গুৰুত্ব দিয়া হৈছে। इससे भारत में 21वीं सदी के आधुनिक इंफ्रास्ट्रक्चर के निर्माण के साथ ही युवाओं के लिए अनगिनत रोजगार के नए अवसर तैयार होंगे। मैं एक बार फिर सभी देशवासियों को इस ऐतिहासिक बजट के लिए शुभकामनाएं देता हूं। प्रतिरक्षा मंत्री राजनाथ सिंह, केंद्रीय मंत्री सर्बानंद सोनोवाले प्रशंसा करिले निर्मला सीतारमणर ए बजट। बहुत ही इंटरेस्टिंग, बहुत ही उत्साहवर्धक है और आगे के लिए भी और अधिक आशाएं बढ़ती हैं और भारत की इकोनॉमी की साइज जितनी इस समय मैं पूरी तरह से मैं आश्वस्त हूं कि इंटरिम बजट के कारण ही जो भी इंडिकेशन इस बजट से मिले हैं। এখন বাজেট সম্পূর্ণরূপে ভারতবর্ষের 140 কোটি মানুহৰ বাবে প্ৰস্তুত কৰা বাজেট আৰু 2047 ত যে এই বাজেটে এই কথাটো সম্পূৰ্ণৰূপে স্পষ্ট ইংগিত দিছে যে 2047 ত নিশ্চিত ৰূপে ভাৰতবৰ্ষ বিশ্বৰ সৰ্বশ্ৰেষ্ঠ উন্নত ৰাষ্ট্ৰ হ'ব। 10 বছৰৰ ইকোনমিক ষ্টেবিলিটি আৰু প্ৰসপাৰিটি এই দুইটাই ইন্টাৰিম বাজেটখনে ৰিফ্লেক্ট কৰিছে। শাসকীয় দলৰ প্ৰশংসাৰ বিপৰীতে সমালোচনা কৰিলে বিৰোধী। Well, it was one of the shortest speeches on record in the budget, and not very much came out of it. As usual, a lot of rhetorical language, very little concrete on implementation. समालोचना करिले गौरव गोगोई। बजट में कुछ नहीं होने वाला। इस बजट में गरीब और मध्यम वर्ग को सिर्फ जुमले और शब्दों का अच्छा प्रोनाउंसिएशन, शब्दों का अच्छा आचरण मिलेगा। FICCI বিষয়ববীয়াই এই বাজেটক ইতিবাচক বাজেট আখ্যাদি কলে এই বাজেটে আহার বতৰা আনিছে। গভৰ্নমেন্টে বেসিক যেটো ট্যাক্স স্ল্যাব টু তাত অলপ ৰিহাই দিব, ইটো আমাৰ আশা আছে। ইলেকশন টু কম সময়ত আছে, আমি এটো নিশ্চয় আশা কৰিছো যেটো ইনকাম ট্যাক্সত ৰিলিফ দিব। উত্তৰ পূৰ্বাঞ্চলৰ বাবেও আছে ইতিবাচক বতৰা। ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ।